নতুন বছৰ আদৰৰ নামত ফূৰ্তি কৰক, কিন্তু উশৃংখল নহওক। ৰাজপথত আইন ভংগ কৰিলেই হ'ব বিপদ। নৱবৰ্ষৰ পূৰ্বে এই সকীয়নি দিগন্ত বৰাৰ। যদি কোনোবাই সুৰা পান কৰি বা তেনেকুৱা কোনো ধৰণৰ মাদক দ্ৰব্য সেৱন কৰি বাহন চলায় আৰু যদি আৰক্ষীৰ হাতত সেইখিনি ধৰা পৰে, তেতিয়াহ'লে আমাৰ আইনত যি লিখা আছে বা আইন যিটো লিগেল প্ৰভিজন আছে সেইমতে ড্ৰাইভিং লাইচেঞ্চ কেঞ্চেল হ'ব পাৰে, ৰেজিষ্ট্ৰেশ্যন কেঞ্চেল হ'ব পাৰে, ফাইন হ'ব পাৰে আৰু কোনো কোনো ক্ষেত্ৰত কাৰাগাৰলৈ যাব লগা পৰিস্থিতিৰো সৃষ্টি হ'ব পাৰে। আৰু মাত্ৰ কেইটামান ক্ষণ বাকী, ইয়াৰ পিছতে 2023 বৰ্ষক বিদায় দি আদৰিব নতুন বৰ্ষ। কিন্তু নতুন বছৰ ঠিক আদৰাৰ প্ৰাক মুহূৰ্তত মহানগৰবাসীলৈ আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ আহ্বান। গুৱাহাটীবাসীয়ে অত্যন্ত ৰেছপনচিবল হৈ নতুন বছৰটো আনন্দ উল্লাসৰ মাজেৰে আদৰিব আৰু সকলোৰে বাবে সুখৰ হ'ব। নতুন বছৰক আদৰাৰ নামত অসুবিধা কৰিব নোৱাৰিব পৰীক্ষাৰ্থী, অশান্তি দিব নোৱাৰিব ৰুগীয়া লোককো। কেৱল ইমানেই নহয়, সুৰাপান কৰি গাড়ী চলাই আইন ভংগ নকৰিবলৈও আহ্বান আৰক্ষী আয়ুক্তৰ। মহানগৰ আৰক্ষী সম্পূৰ্ণৰূপে সাজু 31ৰ বাবে। গুৱাহাটীৰ সকলো স্থানতে অভিযান চলিব, অসামৰিক পোচাকতো থাকিব আৰক্ষীৰ লোক। সুৰাপান কৰি ৰাজপথত ওলালেই বাতিল হ'ব অনুজ্ঞাপত্ৰ, বাতিল হ'ব RC। ইয়াৰ উপৰিও বাৰ ৰেষ্টুৰাঁও নিৰ্দিষ্ট সময়ৰ ভিতৰত বন্ধ কৰিব লাগিব বুলি সকীয়নি দিলে আৰক্ষী আয়ুক্তৰ। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নতুন বছৰ আদৰৰ নামত ফূৰ্তি কৰক, কিন্তু উশৃংখল নহওক। ৰাজপথত আইন ভংগ কৰিলেই হ'ব বিপদ। নৱবৰ্ষৰ পূৰ্বে এই সকীয়নি দিগন্ত বৰাৰ। যদি কোনোবাই সুৰা পান কৰি বা তেনেকুৱা কোনো ধৰণৰ মাদক দ্ৰব্য সেৱন কৰি বাহন চলায় আৰু যদি আৰক্ষীৰ হাতত সেইখিনি ধৰা পৰে, তেতিয়াহ'লে আমাৰ আইনত যি লিখা আছে বা আইন যিটো লিগেল প্ৰভিজন আছে সেইমতে ড্ৰাইভিং লাইচেঞ্চ কেঞ্চেল হ'ব পাৰে, ৰেজিষ্ট্ৰেশ্যন কেঞ্চেল হ'ব পাৰে, ফাইন হ'ব পাৰে আৰু কোনো কোনো ক্ষেত্ৰত কাৰাগাৰলৈ যাব লগা পৰিস্থিতিৰো সৃষ্টি হ'ব পাৰে। আৰু মাত্ৰ কেইটামান ক্ষণ বাকী, ইয়াৰ পিছতে 2023 বৰ্ষক বিদায় দি আদৰিব নতুন বৰ্ষ। কিন্তু নতুন বছৰ ঠিক আদৰাৰ প্ৰাক মুহূৰ্তত মহানগৰবাসীলৈ আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ আহ্বান। গুৱাহাটীবাসীয়ে অত্যন্ত ৰেছপনচিবল হৈ নতুন বছৰটো আনন্দ উল্লাসৰ মাজেৰে আদৰিব আৰু সকলোৰে বাবে সুখৰ হ'ব। নতুন বছৰক আদৰাৰ নামত অসুবিধা কৰিব নোৱাৰিব পৰীক্ষাৰ্থী, অশান্তি দিব নোৱাৰিব ৰুগীয়া লোককো। কেৱল ইমানেই নহয়, সুৰাপান কৰি গাড়ী চলাই আইন ভংগ নকৰিবলৈও আহ্বান আৰক্ষী আয়ুক্তৰ। মহানগৰ আৰক্ষী সম্পূৰ্ণৰূপে সাজু 31ৰ বাবে। গুৱাহাটীৰ সকলো স্থানতে অভিযান চলিব, অসামৰিক পোচাকতো থাকিব আৰক্ষীৰ লোক। সুৰাপান কৰি ৰাজপথত ওলালেই বাতিল হ'ব অনুজ্ঞাপত্ৰ, বাতিল হ'ব RC। ইয়াৰ উপৰিও বাৰ ৰেষ্টুৰাঁও নিৰ্দিষ্ট সময়ৰ ভিতৰত বন্ধ কৰিব লাগিব বুলি সকীয়নি দিলে আৰক্ষী আয়ুক্তৰ। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।